মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত 2016 চনৰ পঞ্চম শ্ৰেণীৰ বৃত্তি পৰীক্ষাত কলা শিক্ষা আৰু সাধাৰণ জ্ঞান সেই অংশটিৰ যিকেইটা প্ৰশ্ন আহিছিল সেইকেইটা প্ৰশ্ন উত্তৰ মই তোমালোকৰ বাবে লৈ আহিছোঁ। প্ৰথমে বোলাচোন আমি প্ৰশ্নসমূহ চাই লওঁ। তোমালোকে জানা যে কলা শিক্ষা আৰু সাধাৰণ জ্ঞান 25 নম্বৰ আহে পৰীক্ষাত। 2016 চনৰ প্ৰথম প্ৰশ্নটো আহিছিল এটা মেলা ছাতিৰ ছবি আঁকিব লাগে 10 নম্বৰ আছিল। 2 নম্বৰ যিকোনো এটা ফুলৰ ছবি আঁকা 6 নম্বৰ যিকোনো এটা ফুলৰ ছবি কাৰণে 6 নম্বৰ। তাৰপিছত 3 নম্বৰৰ পৰা 11 নম্বৰলৈকে এইবোৰ চমু প্ৰশ্ন আছিল, এইখিনি সাধাৰণ জ্ঞানৰ কিছুমান প্ৰশ্ন, আৰু সকলো প্ৰশ্নতে 1 নম্বৰ কৰি আছিল। আমি প্ৰথমে প্ৰশ্নবোৰ চাই ল'ম বোলা। 3 নম্বৰত আছিল ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুদিনটো কি দিৱস হিচাপে পালন কৰে? অসমৰ কোনখন জিলাত শংকৰদেৱৰ জন্ম হৈছিল? কলিয়াবৰ আৰু তেজপুৰক সংযোগ কৰা ব্ৰহ্মপুত্ৰৰ দলংখনৰ নাম কি? অসমৰ কোনখন ঠাইক তৈল নগৰী বুলি কোৱা হয়? স্বাধীনতা সংগ্ৰামৰ এগৰাকী শ্বহীদৰ নাম লিখা। LP স্কুল মানে কি? জাতিংগা কোন জিলাত লিখা? অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বৈ যোৱা নদীখনৰ নাম লিখা। আৰু 11 নম্বৰত আছিল পঞ্চতীৰ্থ বুলি কোনখন ঠাইক কোৱা হয়? তোমালোকে এই দুটা 1 আৰু 2 নম্বৰটো নিজে কৰিব পাৰিবা। এটা মেলা ছাতিৰ ছবি আঁকিবা আৰু যিকোনো এটা ফুলৰ ছবি আঁকিবা। এই 1 আৰু 2টো তোমালোকে নিজে কৰিবা। 3ৰ পৰা 11লৈকে উত্তৰসমূহ মই তোমালোকক দেখুৱাই দিওঁ। কিছুমান তোমালোকে জানাই, একেবাৰে সহজ সহজ, তথাপিতো দেখুৱাই দিছোঁ। যিসকলে নাজানা তোমালোকৰ বাবে সহজ হৈ পৰিব। বোলা আমি এই প্ৰশ্নৰ উত্তৰসমূহ চাওঁ। তোমালোকে এই 3 নম্বৰ যিটো প্ৰশ্ন আছিল তাৰ উত্তৰ হ'ব সুধাকণ্ঠ দিৱস, তাৰমানে ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুদিনটো সুধাকণ্ঠ দিৱস হিচাপে পালন কৰে বা পালন কৰা হয়। অসমৰ কোনখন জিলাত শংকৰদেৱৰ জন্ম হৈছিল? অসমৰ নগাঁও জিলাত শংকৰদেৱৰ জন্ম হৈছিল, এইটো নগাঁও জিলা হ'ব। তাৰপিছৰ প্ৰশ্নটোৰ উত্তৰ হ'ব কলিয়া ভোমোৰা দলং। এই দলংখনে কলিয়াবৰ আৰু তেজপুৰক সংযোগ কৰিছে আৰু এইখন দলং ব্ৰহ্মপুত্ৰ নৈৰ ওপৰত আছে। তাৰপিছৰ প্ৰশ্নটোৰ উত্তৰ হ'ব তোমালোকৰ ডিগবৈ। অসমৰ ডিগবৈক তৈল নগৰী বুলি কোৱা হয়। তাৰপিছৰ প্ৰশ্ন উত্তৰ তোমালোকে মণিৰাম দেৱান লিখিব পাৰা বা অন্য শ্বহীদৰ নামো লিখিব পাৰা তোমালোকে। তাৰপিছত LP স্কুল মানে কি? LP স্কুল মানে হৈছে লোৱাৰ প্ৰাইমেৰী স্কুল। তাৰপিছত 9 নম্বৰ জাতিংগা এখন ডিমা হাছাও জিলাত আছে দেই, ডিমা হাছাও হ'ব। তাৰপিছত অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বৈ যোৱা নদীখন হৈছে ব্ৰহ্মপুত্ৰ। আৰু পঞ্চতীৰ্থ বুলি কাক কোৱা হয়? হাজোক কোৱা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা বন্ধুবৰ্গৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।